ব্ৰহ্মপুত্ৰৰ সংহাৰী খহনীয়াৰ কবলত মুখ্যমন্ত্ৰীৰ পৈতৃক সম্পত্তি। চাবুৱাৰ বিন্ধাকটাত লুইতৰ বুকুত বিলীন বহু পৰিয়ালৰ ঘৰ ভেটি। আপোন ঘৰ বাৰী এৰি নিৰাপদ স্থানত আশ্ৰয় বহু পৰিয়ালৰ। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ গৃহভূমি চাবুৱাৰ বিন্ধাকটাত এতিয়া বানৰ পিছতে ভয়ংকৰ ৰূপ লৈছে ব্ৰহ্মপুত্ৰৰ খহনীয়াই। বিন্ধাকটা পঞ্চায়তৰ মিৰিগাঁৱত বিঘাই বিঘাই ভূমি জাহ গৈছে বৰলুইতৰ বুকুত। বহু পৰিয়ালৰ ঘৰ ভেটি কৃষিভূমি ইতিমধ্যে বিলীন হ'ল লুইতৰ বুকুত। আনহে নালাগে সংহাৰী খহনীয়াৰ কবলত পৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ পৈতৃক সম্পত্তি। মুখ্যমন্ত্ৰীৰ আজো ককাকৰ দিনৰে পৰাই থকা বহু ভূমি লুইতৰ বুকুত জাহ যোৱাৰ পিছতে এতিয়া বাসগৃহৰ প্ৰতিও ভয়ংকৰ ভাবুকিৰ সৃষ্টি কৰিছে ব্ৰহ্মপুত্ৰৰ খহনীয়াই। ব্ৰহ্মপুত্ৰৰ লগতে ডিব্ৰু নৈৰ বাঢ়নি পানীয়েও খহাই পেলাইছে মিৰিগাঁৱৰ বিঘাই বিঘাই ভূমি। চাওক কেনে এক ভয়ংকৰ ৰূপ লৈছে খহনীয়াই। এইবাৰতো ভৰি থবলৈ খোজ নাথাকিল, মানে একেবাৰে ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াই গোটেই ধুই মেলি চুচি লৈ গ'ল। ক'ৰবাত ক'ত আশ্ৰয় পাম, ভৰি ক'ত থ'ম, খোজ ক'ত থ'ম, আজি পৰ্যন্ত এনেকুৱা জেগাই পোৱা নাই। কিছুমান মানুহ আমাৰ উঠি গৈ সিপাৰত আশ্ৰয় লৈছে হাবিডোখৰত, এইখন পূৰা সম্পূৰ্ণ হাবি হৈ আছে। স্বাভাৱিকতে খেতি ভূমিৰ পিছতে এতিয়া মুখ্যমন্ত্ৰী সোণোৱালৰ আজো ককাকৰ দিনৰ ঘৰখনৰ ভেটিও লুইতৰ পানীয়ে খহাবলৈ ধৰাত হাহাকাৰ কৰিবলগীয়া হৈছে পৰিয়ালৰ লোকে। এনে পৰিস্থিতিত বহু পৰিয়ালে ঘৰ বাৰী এৰি ইতিমধ্যেই নিৰাপদ স্থানত আশ্ৰয় লৈছে। এই ক্ষেত্ৰত বান খহনীয়া বিধ্বস্ত গাঁওবাসীয়ে খহনীয়াৰ সংহাৰৰ পৰা আপোন গাঁওখন উদ্ধাৰ কৰিবলৈ মুখ্যমন্ত্ৰী সোণোৱালক জনাইছে অনুৰোধ। চাবুৱাৰ পৰা স্বৰূপজ্যোতি চেতিয়াৰ ৰিপৰ্ট DY 365।